ছাত্ৰ-ছাত্ৰীসকল ষ্টাডিটেক আসাম চেনেললৈ তোমালোকক সকলোকে স্বাগতম জনাইছোঁ। তোমালোকে চোৱা, তোমালোকৰ মই পাৰ্মুটেশ্যন আৰু কম্বিনেশ্যন চেপ্টাৰটো দিব লাগে বুলি তোমালোকে কৈ আছিলা আৰু সেই সুযোগ ময়ো পালোঁ। তোমালোকৰ কাৰণে এই পাঠটো মই এতিয়া আগবঢ়াবলৈ লৈছোঁ। কিন্তু ইতিমধ্যে তোমালোকৰ 6.1 আৰু 6.2 সমাপ্ত কৰি থোৱা আছে, তোমালোকে ভিডিঅ'বোৰ চাবা। আৰু লগতে পাৰ্মুটেশ্যন কম্বিনেশ্যনৰ মানে জোট আৰু বিন্যাসৰ অংকবিলাক কেনেকুৱা ধৰণৰ হ'ব সেই বিষয়ে তোমালোকৰ জোট আৰু বিন্যাসৰ পাৰ্থক্য তোমালোকৰ ইন্ট্ৰডাকশ্যন ভিডিঅ'ত সুন্দৰকৈ তোমালোকে মই বৰ্ণনা কৰি থৈছোঁ। তোমালোকে কেৱল চাই ল'বা, মানে অংক এটা হ'লে সি একচুৱেলি পাৰ্মুটেশ্যনৰ হ'বনে কম্বিনেশ্যনৰ হ'ব সেইটো প্ৰথম নিৰ্ণয় কৰাটো জটিল কাম। অংক লৈ লৈ প্ৰথম কিছুমান অংক তোমালোকে ঘপককৈ গম পাই যাবা যে এইটো পাৰ্মুটেশ্যনৰ হয় বা এইটো কম্বিনেশ্যনৰ হয়, কিন্তু কিছুমান অংক আছে ডিচিশ্যন ল'বলৈ অলপ অসুবিধা হয়। সেইকাৰণে তোমালোকে কিছুমান কুৱেশ্যন আছে, সেইকাৰণে অকণমান জ্ঞানৰ গভীৰতাটো দৰকাৰ হৈ যাব পাৰে। অৱশ্যে ইমান টান অংক তোমালোকৰ ইয়াত নাই বুলিয়েই ভাবিছোঁ। এতিয়া তোমালোকৰ চোৱা, 6.1 6.2 হৈ গ'ল, এতিয়া মই আৰম্ভ কৰিব লাগে 6.3 আৰু 6.4। এতিয়া মই তোমালোকৰ আৰম্ভ কৰোঁ 6.4। 6.4ত অংক অলপ বেছিকৈ আছে, সেইখিনি সমাধান দি ল'ব পাৰিলেই লগে লগে মই 6.3টো আৰম্ভ কৰিম। আৰু তোমালোকৰ চোৱা, এইবাৰ 2021 চনত তোমালোকৰ যিসকলে পৰীক্ষাত অৱতীৰ্ণ হ'বা সেইসকলৰ কাৰণে 6.3 অনুশীলনীটো নালাগে বুলি কৈছিলে, বোৰ্ডৰ ফালৰ পৰা সেইটো হটাই দিছিলে। সেইকাৰণে ময়ো সেইকাৰণতে ষ্টপ কৰি দিলোঁ আৰু আগ নেবাঢ়িলোঁ। গতিকে এতিয়া তোমালোককতো লাগিব। এতিয়া মোৰ উদ্দেশ্যটো হ'ল তোমালোকৰ কোৰ্চটো সম্পূৰ্ণ কৰা। এতিয়া তোমালোকৰ কোৰ্চ শেষ হোৱাৰ লগে লগে তোমালোকৰ আকৌ মই তোমালোকৰ বিভিন্ন প্ৰশ্ন উত্তৰ দিবলৈ আগবাঢ়ি আহিম। এতিয়া তোমালোকে প্ৰশ্ন একাদিক্ৰমে চাই থাকা। এতিয়া আমাৰ অনুশীলনী ষ্টাৰ্ট কৰোঁ। অনুশীলনী হ'ল 6.4 অনুশীলনীৰ তোমালোকৰ কুৱেশ্যন নম্বৰ 1ত আছে 15টা প্ৰশ্ন আৰু 2ত আছে 5টা প্ৰশ্ন, তাৰমানে 15 + 5 = 20টা প্ৰশ্নৰ সমাধান মই তোমালোকক এই ভিডিঅ'ত দিম। এতিয়া তোমালোকে চোৱা, 1ৰ প্ৰশ্নখিনি বহুতেই সহজ, সেইখিনি নজনাকেনো তোমালোকে বাকী অংকবোৰ কেনেকৈ কৰিবা। কিন্তু সেই অংকখিনি সহজ বুলি মই তোমালোকক এৰি থৈ নাযাওঁ, কাৰণ কিছুমান ছাত্ৰ ছাত্ৰী আছে সেইখিনিও বিচাৰে মানে। গতিকে মই সকলো এফালৰ পৰা লেঠা পিঠা মাৰি গৈছোঁ, তোমালোকে এতিয়া চাই থাকা। এতিয়া মই প্ৰথম প্ৰশ্নটো তোমালোকৰ চোৱাচোন কি লিখা আছে, 12C3। তোমালোকে এই কম্বিনেশ্যনৰ সূত্ৰখিনি কিন্তু মনত ৰাখিব লাগিব দেই। তোমালোকক এনেই থিয়ৰিটিকেলি যিয়ে নুবুজা, কম্বিনেশ্যন কাক বোলে, পাৰ্মুটেশ্যন কাক বোলে, সেইখিনি হ'ল আমি বুজিবৰ কাৰণে কৰা। কিন্তু অংকটো কৰিবৰ কাৰণে তোমালোকক কি দৰকাৰ হ'ব, সূত্ৰ দৰকাৰ হ'ব। এতিয়া সূত্ৰ তোমালোকৰ এইখিনি ভালকৈ চাবা। এতিয়া আগতে এইটো এন পি পি আৰ আছিলে, তেতিয়া আমি ফেক্টৰিয়েল আৰটো তাত নাছিলে, ফেক্টৰিয়েল এন বাই ফেক্টৰিয়েল এন মাইনাছ আৰ বুলি কয়। আৰু তোমালোকে চোৱা, মই ফেক্টৰিয়েল চিনটো তোমালোকৰ এনেকুৱাও আছে আৰু এনেকুৱা আছে। মই সাধাৰণতে কি হয়, মই এ চিনটো লিখি ভাল পাওঁ, মই সেইকাৰণে মেক্সিমাম এ চিনটোকে ইউজ কৰিম আৰু বহুতে এইটো ভাল পায়। গতিকে তোমালোকে বিভ্ৰান্তি নকৰিবা, গতিকে দুয়োটা চিনৰ অৰ্থ একেটাই, যেনেকৈ ভাল পোৱা তেনেকৈ দিবা, অল আৰ কাৰেক্ট। এতিয়া তোমালোকে চোৱা, এইকেইটা সূত্ৰ তোমালোকক লাগিব, এন চি আৰ মানে এইটো হয়, আৰু এন চি আৰৰ লগত এন পি আৰৰ এটা সম্পৰ্ক আছে, মষ্ট ইম্পৰ্টেণ্ট দেই। এন চি আৰ আৰু এন পি আৰ মানে পাৰ্মুটেশ্যনৰ লগত কম্বিনেশ্যনৰ ফৰ্মুলা সম্বন্ধটো এইটো, এইটো খুব তোমালোকৰ অংক আছে। এনেই কিতাপখনত তোমালোকৰ অংক এটা দি থৈছে, হ'লেও তোমালোকৰ ভৱিষ্যতলৈ এইটো বহুত এপ্লিকেশ্যন আছে বা প্ৰয়োগ আছে। তাৰপিছত তোমালোকৰ বেছিকৈ লাগি থকা ফৰ্মুলাটো হ'ল এইটো 6টো, আৰু এইটো যে তোমালোকৰ প্ৰমাণ কতবাৰ আহিছে ঠিক নাই, কতবাৰ প্ৰমাণ আহিছে ঠিক নাই তোমালোকৰ এইটো এক্সাম্পলত কৰি থৈছে। তথাপিতো মই তোমালোকৰ এই কুৱেশ্যনটোৰ আনচাৰ ইতিমধ্যে ভিডিঅ' হিচাপে তোমালোকৰ আগতেই মই দিয়ে থৈছোঁ, তথাপিতো তাতো তোমালোকে চাই ল'ব পাৰিবা। বাকীবোৰ যে নালাগে নহয়, তোমাৰ এই গোটেই বডিটো হা, যে এইটো মষ্ট ইম্পৰ্টেণ্ট, এইটো কম ইম্পৰ্টেণ্ট নহয়, হাতখনো ইম্পৰ্টেণ্ট, গতিকে চবেই চাব লাগিব। মই এইটো কথা বুজাবলৈ কৈছোঁ, মানে এনেকুৱা ধৰণৰ ফৰ্মুলাৰ ইউজ কৰি পেলাই অংক মানে বেছিকৈ কৰিবলৈ দি থোৱা আছে, সেই কথাটোহে মই বুজাবলৈ কৈছোঁ। গতিকে আমাৰ ইয়াত চবেই চাবা, আৰু ইয়াৰ ভিতৰতে প্ৰমাণ 7টো কিন্তু মষ্ট ইম্পৰ্টেণ্ট, সেইটো তোমালোকক কৈ থ'লোঁ। আৰু বাকীবিলাকৰ প্ৰমাণ তোমালোকৰ নাহে, সেইটো মোৰ ফালৰ পৰা মই কৈ থ'লোঁ যে বাকীবোৰৰ প্ৰমাণ নাহে, কেৱল এই প্ৰমাণটো আহে যিটো নেকি তোমালোকৰ বুকত কৰি থৈছে আৰু ইতিমধ্যে ভিডিঅ'কে সেইটো মই তোমালোকক দিও থৈছোঁ। এতিয়া তোমালোকৰ প্ৰথম কুৱেশ্যনটো চোৱা, 12C3, গতিকে তোমালোকৰ 12C3 বুলি ক'লে এইটোলৈ গুচি আহিবা। তুমি এইটো লগাইও কৰিব পাৰিবা, নালাগে, আমি চিৰ অংক চিতে কৰোঁ, আকৌ পাৰ্মুটেশ্যনলৈ সলাই নলওঁ। গতিকে কিমান হ'ব,
প্ৰথমতে ওপৰটোত ফেক্টৰিয়েল চিন দিবা, ফেক্টৰিয়েল 12, তাৰপিছত তলৰটোত ফেক্টৰিয়েল চিন দিবা, আকৌ ওপৰৰ পৰা তলৰটো বিয়োগ কৰি ফেক্টৰিয়েল চিন দিবা, সেইটোৱে কথাটো। যিটো ওপৰত আছে তাক ফেক্টৰিয়েল চিন দিবা, বাই মানে হৰণ কৰিব লাগিব, তাৰপৰা তলৰটোত ফেক্টৰিয়েল চিন দিবা, আকৌ ওপৰৰ পৰা তলৰটো বিয়োগ কৰি ফেক্টৰিয়েল চিন দিবা, সেইটোৱে হ'ল কাম। তাৰপিছত ওপৰত কিমান হ'ল তুমি চোৱা, তলত কিমান হ'ল, ফেক্টৰিয়েল 3 মানে তুমি 3, 2, 1, ঠিক আছে, আৰু এইটো কি হ'ব, 12 পৰা 3 গ'লে 9, ফেক্টৰিয়েল 9। এতিয়া তুমি এনেকুৱা ধৰণে কাম কৰা যে 12 সংখ্যাটো তুমি আনি ফেক্টৰিয়েল 9 ৰাখি দিয়া, 12, 11, 10 ফেক্টৰিয়েল 9, এই দুটা তুমি কাটি দিয়া। কাটি দিয়াৰ পিছত তোমালোকৰ কি থাকিলে চোৱা, 3, 2, 1, 1ৰ কথা বাদ দিয়া, এনেও 1টোৱে হৰণ কৰি লাভ নাই। এতিয়া 3 আৰু 2 দুইটা লগ লাগি 6 হ'ল, 6ৰে 12 কেইবাৰ যাব, 2 বাৰ যাব, 2 এইটো কিমান হ'ব, ইঘাং 22, 22ৰ লগত 10 পোন কৰিলে কিমান হ'ব, 220। গতিকে তোমালোকৰ এটা অংক হৈ গ'ল, আৰু এনেকুৱা এটা অংক আহিলে সাধাৰণতে 1 মাৰ্কেই তোমালোকে পাবা। ঠিক আছে, এতিয়া আমি তেনেহ'লে ইয়াৰে পিছৰটো আৰম্ভ কৰোঁ। 14C3 তেনেই সহজ, প্ৰথমতে কি কৰিব লাগিব, 14টোৰ ওপৰত ফেক্টৰিয়েল দিবা, তাৰপিছত ডিনমিনেটৰত ফেক্টৰিয়েল দিবা, ডিনমিনেটৰত, তাৰপিছত 14ৰ পৰা 11 মাইনাছ কৰি আকৌ ফেক্টৰিয়েল দিবা, সেইটোৱে কাম। তাৰপিছত বাকীখিনি গম পাইছাই আৰু, তোমাৰ তলত কি আছে, ফেক্টৰিয়েল 11, গতিকে তুমি ডাঙৰ এই 14ৰ পৰা 11টো মাইনাছ কৰিলেতো 3 হ'ব, গতিকে ডাঙৰ ফেক্টৰিয়েলটো হ'ল 11, গতিকে 11 ফেক্টৰিয়েল 11 এটা ওপৰত তুমি বনাই লোৱা, কাৰণ 14ৰ পৰা 1, 1, 1কৈ কমি কমি গৈ থাকিব, গৈ পেলাই ক'ত ৰৈ দিম, ফেক্টৰিয়েল 11 ৰৈ দিম, গতিকে সেই দুটা কটা গ'ল। আৰু ফেক্টৰিয়েল 3 মানে কি হ'ল, 3, 2, 1, 3 আৰু 2, 6 হ'ব, 6ৰে 12 কাটিলে 2 বাৰ, 14, 13, 2 পূৰত কৰি দিবা, 364 পাব, তো গতিকে তোমালোকৰ 2 নম্বৰটো হৈয়ে গ'ল সমাধান। এতিয়া মই ইয়াৰে 3 নম্বৰটো কৰি দিছোঁ, 3টো তোমালোকে চোৱা, 49C2, বুজি পাইছা এইটো কিমান মই ব্যাখ্যা কৰিম, তোমালোকে গম পাইছা যে প্ৰথমতে ওপৰৰটোত ফেক্টৰিয়েল চিন দিব লাগে, তাৰপিছত কি কৰিব লাগে, তলৰটোত এই তলত থকাটো তলতে পাতিবা ফেক্টৰিয়েলটো, আৰু ওপৰৰ পৰা তলৰটো মানে ওপৰত থকাটোৰ পৰা তলৰটো বিক কৰি আকৌ ফেক্টৰিয়েল কি হৰতে পাতিব লাগে। তাৰপিছত 49ৰ পৰা 2 গ'লে 47, গতিকে এই নাম্বাৰটো 47লৈকে তুমি লৈ যাবা, গতিকে 49, 48 একে কমাই 47 কাটি দিলা, আৰু তাৰপিছত 2A 48 কাটিলে 24 বাৰ, 24ৰ লগত 49 পৰিব, 1176, আৰু ঠিক তেনেকৈ 7C4 তোমালোকে কৰি পেলালে ওলাব, 2380। তেনেহ'লে আমি কুৱেশ্যন নম্বৰ 5টো আৰম্ভ কৰোঁ। 5 নম্বৰটো চোৱা, 2টা কম্বিনেশ্যন আছে, 2টা ইনটু কৰি থোৱা আছে, গতিকে 4C2 পৰা আমি কি পালোঁ, 6 পালোঁ, আৰু 7C2 পৰা আমি কিমান পালোঁ, 21 পালোঁ, আৰু 2টা পূৰণফল কৰি দিয়া 126। আৰু ভঙা কথাটো একেটাই আছে, যিহেতু তোমালোকৰ এইটো ফৰ্মুলাই ইউজ হৈ থাকিব এতিয়া বাৰ, গতিকে গোটেই অংকখিনি আমাৰ এই ফৰ্মুলাটোতে শেষ হৈ যাবগৈ, গতিকে তোমালোকৰ 5ৰ সমাধানো পাই গ'লা। এতিয়া মই 6টো কৰি দিছোঁ, কুৱেশ্যন 6টো তোমালোকে চোৱাচোন কি কৰিছে, পাৰ্থক্য দি আছে, বিয়োগফল দি আছে, 25C3 আৰু 21C3। তোমালোকে এটা কাম কৰা, এতিয়া পৰা অলপ স্কিপ কৰিবলৈ লোৱা, অলপ চমু কৰিবলৈ বিচৰা, আৰু সেইটো ফেক্টৰিয়েল 25 লিখিবা, আৰু ফেক্টৰিয়েল 3 লিখিবা, 25ৰ পৰা 3 মাইনাছ কৰি যিটো পোৱা সেইটো লিখি দিবা ডাইৰেক্ট, 25 মাইনাছ 3 আৰু কৰিব নালাগে, তেতিয়া তোমালোকৰ এটা লাইন হ'লেও ছুটি হ'ব, আৰু ফেক্টৰিয়েল 21 হ'ব, আৰু ফেক্টৰিয়েল 3টো তলত হ'ব, আৰু 21ৰ পৰা 3 মাইনাছ কৰিলে কিমান হ'ব, ফেক্টৰিয়েল 18। তাৰপিছত তোমালোকে ভাঙি দিয়া, কেঞ্চেল কৰা, কৰি পেলাই তোমালোকে প্ৰথমটোৰ পৰা পাবা 25, 4, 23, কেঞ্চেল যোৱাৰ পিছত, আৰু এইকেইটা পাবা কেঞ্চেল যোৱাৰ পিছত 7, 10, 19, এইকেইটা পূৰণ কৰি 2300 পালা, 1300, 1330, তাৰপিছত মাইনাছ কৰিলে 970, তাৰপিছত তোমালোকৰ 7টো আছিলে 489C0 ইকুৱেল টু তোমালোকৰ 1 লিখিব পাৰিবা, এইটোৱে চোৱা NC0, এনৰ মান হ'ল স্বাভাৱিক সংখ্যা, হয়নে, এতিয়া স্বাভাৱিক সংখ্যা যিকোনো এটা সংখ্যা হ'ব লাগে, সেইটো ধনাত্মক স্বাভাৱিক, হয় না, স্বাভাৱিক সংখ্যাবোৰ ধনাত্মক, গতিকে যিকোনো এটা সংখ্যা যদি একনত থাকে আৰু তলত যদি 0 থাকে সেইটো সদায় 1 হয়, গতিকে এইটো তোমালোকৰ 1 হ'ল, গতিকে তোমালোকৰ 7ৰ সমাধানো পাই গ'লা। এতিয়া মই 8 নম্বৰটো কৰি দিছোঁ, 8টো তোমালোকে চোৱা, ফেক্টৰিয়েল 5×4C2×8C3, তোমালোকে ফেক্টৰিয়েল 5টো ৰাখি দিলা, ভাঙি দিয়া নাই আৰু, ফেক্টৰিয়েল 4C2টো তোমালোকে ভাঙিলা, ফেক্টৰিয়েল 4 বাই ফেক্টৰিয়েলটো, আৰু 4ৰ পৰা 2 মাইনাছ কৰিলে ফেক্টৰিয়েলটো থাকিব, ঠিক তেনেকৈ এইটো কৰিলা, এই ফেক্টৰিয়েল 5ৰ লগত এই ফেক্টৰিয়েল 5 তোমালোকে কাটি দিলা, কাটি দিয়াৰ পিছত ইয়াত কি কৰিম আমি চোৱা, ফেক্টৰিয়েল 4টো আমি ভাঙিলে 4, 3 ফেক্টৰিয়েলটো তলৰ ফেক্টৰিয়েলটোৰ লগত কটা গ'ল, আৰু তলৰ ফেক্টৰিয়েল এটা ফেক্টৰিয়েলটো আমি ভাঙি দিলোঁ, 2, 1 হ'ব, গতিকে 2A 4 কাটিলে 2 বাৰ গ'ল, আৰু ইয়াতে তেনেকৈ তোমালোকৰ ফেক্টৰিয়েল 5 কটা যায়, ফেক্টৰিয়েল 3 থাকিলে, ফেক্টৰিয়েল 3টো আকৌ এইটো যিহেতু কমাই নি আমি ফেক্টৰিয়েল 3 ৰাখি দিলোঁ, আৰু কটাকটি কৰি দিলোঁ, কটাকটি কৈছে এই গোটেইকেইটা পূৰণ কৰিলে 6720 আহিব, আৰু 6ৰে পূৰণ কৰিলে তোমালোকৰ 40320 আহি যাব, গতিকে তোমালোকৰ 8 নম্বৰটো সমাপ্ত হৈছে। এতিয়া মই 9 নম্বৰটো তোমালোকক কৰি দিছোঁ, 9টো চোৱা, 52C4,
মানে বাৰু সংখ্যাকেইটা অলপ তোমালোকৰ ডাঙৰ দি আছে, তলৰ সৰু সংখ্যাটো যথেষ্ট সৰু, সেইকাৰণে সংখ্যাবোৰ অলপ পূৰণ কৰোঁতে তোমালোকৰ কষ্ট হ'ব। গতিকে সেই কামবিলাক অলপ তোমালোকে চাবা, এই পূৰণ কৰা কামটোৰ কাৰণে অংকটো টান যেন লাগে, অন্য কথা একো নাই। গতিকে ফেক্টৰিয়েল 52 হ'ব, তলত ফেক্টৰিয়েল 4 হ'ব, আকৌ 52 পৰা 4 মাইনাছ কৰিলে 48 হ'ব। তো বাকী গম পাইছা, 52, 51, 50, 49, ফেক্টৰ 48 ৰাখি পেলাই এইটোৰ লগত কটাকটি কৰিলোঁ, 4, 3, 2 এইকেইটা তোমালোকৰ ফেক্টৰিয়েল 4 পৰা আহিলে, আৰু কটাকটি কৰাৰ পাছত 13, 17, 25, 49 মই গোটেইকেইটা পূৰণ কৰি চালোঁ। পূৰণ কৰাৰ পাছত 270, 725, গতিকে তোমালোকৰ নৰ সমাধানো পাই গ'লে। এতিয়া মই 10টো হাতত লৈছোঁ, 10টো চোৱা, 26C2 একেধৰণেই কৰিলা, ফেক্টৰিয়েল 26 বাই ফেক্টৰিয়েল 2, ফেক্টৰিয়েল কি হ'ব, 26ৰ পৰা 2 গ'লে ফেক্টৰিয়েল 4, আৰু 24টো যিহেতু 26ৰ লগৰ পৰাই আমি উলিয়াব লাগিব, এইটো ভাঙি দিলে 26, 25, ফেক্টৰিয়েল 24 এই দুটা কটা গ'ল, আৰু ফেক্টৰিয়েল 2 পৰা 21 পাবা, 2 এইটো কেইবাৰ যাব, 13 বাৰ, 13 আৰু 25 পূৰণ কৰিলে কিমান পাবা, 325। এতিয়া আমি 11টো হাতত লৈছোঁ, 1 আৰু 11টো অলপ দীঘল দেখিছা, একো নাই, সৰু সৰু সংখ্যা দিয়া আছে। তোমালোকে চোৱা 7C1, তাৰমানে তোমালোকৰ এই ফৰ্মুলালৈ 7NC1 মানে কি হয়, তোমালোকে সদায় এন হয়, এই ওপৰটোৱে হয়, তলৰ 1টো তেতিয়া লিখিব নালাগে, তাৰমানে 7C1 মানে 7 হ'ল, আৰু 4C4 মানে 1 হ'ল। চোৱা NCN, তোমালোকৰ সূত্ৰবোৰ প্ৰয়োগ হৈছে আৰু লাহে লাহে, নহয়নে বাৰু, এতিয়া সেইটো কি হ'ব, তোমালোকৰ 1 হ'ব। গতিকে এনেকুৱাবিলাক য'ত দেখিবা ভেলুবিলাক ডাইৰেক্ট পাতিবা, আকৌ তুমি সেই এন ফেক্টৰিয়েল এন বাই ফেক্টৰিয়েল আৰ ফেক্টৰিয়েল এন মাইনাছ আৰ কৰিলে হৈ একেটাই ওলাব, যিমান পৰা অলপ স্কিপ কৰিবলৈ বিচাৰিবা আৰু দেই, নহ'লে তোমালোকৰ সৰু সৰু অংক এটাই ভয়ানক ৰূপ ল'বগৈ এসময়ত গৈ পেলাই। গতিকে তাৰপিছত 7C2 কৰি কৰিলোঁ ফেক্টৰিয়েল 7, ফেক্টৰিয়েল 2 আৰু 7/2 কৰি ফেক্টৰিয়েল 5, এনেকৈ তোমালোকৰ পাতি পেলালোঁ। পাতি পেলোৱাৰ পাছত তোমালোকে কি কৰিলোঁ গম পাইছা, যিখিনি কাটিব পাৰি কাটিলোঁ, আৰু ফেক্টৰিয়েল 2 মানে ডাইৰেক্ট 2-1 পতা নাই, আৰু ডাইৰেক্ট 2 পাতিছোঁ, ঠিক তেনেকৈ ফেক্টৰিয়েল 3 মানে কি, 3-2-1 পূৰণ কৰিব লাগে, গতিকে মানে পূৰণ কৰিলে 6 হ'ব, গতিকে 6 লগত 6 কটা গ'ল, ঠিক তেনেকৈ ইয়াত 2 কাটি দিলোঁ, আৰু ফেক্টৰিয়েল 4টো ফেক্টৰিয়েল 4 লগত কটা গ'ল, এতিয়া ফেক্টৰিয়েল 3 মানে 3-2-1 পূৰণ ফল 6 হ'ল। গতিকে তোমালোকে বাকী যিবিলাক থাকিলে আৰু, নহয়নে বাৰু, সেইবিলাক তোমালোকে পূৰণ কৰিব লাগিব আৰু, এইটো 7 থাকিলে 7, 3, 21 আৰু লগত আকৌ 4টা পূৰণ হয়, তাৰমানে এই দুটা পূৰণ, দুটা পূৰণ নহয়নে, আকৌ দুটা পূৰণ কৰাৰ পিছত গোটেইখিনি যোগ কৰিলে 441 পাবা। এতিয়া তোমালোকৰ 11টো হৈ গ'ল, এতিয়া মই 12টো কৰিছোঁ, 12টো চোৱাচোন, 7C4×4C3 প্লাছ 9C4×5C3, তোমালোকে প্ৰথমতে ফেক্টৰিয়েললৈ সলনি কৰা, তাৰপিছত কৰাৰ পিছত ফেক্টৰিয়েল 4, ফেক্টৰিয়েল 4 কটা যাব, ফেক্টৰিয়েল 3টো তুমি ফেক্টৰিয়েল 3 হিচাপে ৰাখি পেলাই 7টো ভাঙি দিয়া, ফেক্টৰিয়েল 3 ৰাখি দিবগৈ, কাটিবৰ কাৰণে সুবিধা হ'ব, আৰু ফেক্টৰিয়েল 3 মানে কি হ'ব, তোমালোকে গম পাইছা 3-2-1 পূৰণ ফল, গতিকে অনলি 6 হ'ল, গতিকে ওপৰত 1টা পাতি দিব পাৰি কটাকটি কৰিলে, এনেও 1টা লিখে আৰু, গতিকে 1/6 লিখিলা, A6টোৰ লগত A6টো কাটি দিলা, কাটি 5×4=20, 7×2=140 পাই দিলা, ঠিক তেনেকৈ এইফালৰো ফেক্টৰিয়েল 3 মানে 6, A6টো তুমি কাটি দিলা, আৰু 2×8=4 কাটিলা, 9475 পূৰণ কৰি 1260 পাবা, দুইটা যোগ কৰিলে তোমালোকৰ 1400 হ'ব। এতিয়া আমি 13 নম্বৰটো হাতত লৈছোঁ, 13টো তোমালোকে চোৱা, তোমালোকে ইয়াত দুটা কথা আছে, ডাইৰেক্ট কৰিব পাৰিবা আৰু সূত্ৰ প্ৰয়োগ কৰি কৰিব পাৰিবা, সূত্ৰ প্ৰয়োগ কৰিলে যেনিবা অলপ চমু হ'ব আৰু সহজ হ'ব। চোৱাচোন ফৰ্মুলাটো কি, NN, তোমালোকে প্ৰথম চাবা ওপৰৰ দুটা মিলি থাকিব, আছেনে মিলি, 5-5 হা, য'ত মিলি থাকে, আৰু তলত কি হ'ব, আৰ আৰু আৰ মাইনাছ 1, তাৰমানে এইকণৰ যদি 5 থাকে, ইয়াত 5-1 4 থাকিব, তাৰমানে তলত ডিফাৰেঞ্চ 1 থাকিব, এইটো যদি 6 হয় এইটো 5 হ'ব, এনেকুৱা ধৰণৰ, আৰু ওপৰ দুটা মিলি থাকিব, তেতিয়া কি হ'ব, ৰিজাল্টটো ওপৰৰ এনটোৰ লগত একেটা প্লাছ কৰিব লাগিব, আৰু তলত কিটো হ'ব, আৰ আৰ মাইনাছ 1 হ'ব, যিটো ডাঙৰ, যিটো মাইনাছ সেইটো নহ'ব, আৰটো ল'ব লাগিব, সেইটোৱে কথা। এতিয়া তোমালোকে চোৱা, এই দুটা আমি প্ৰথমতে লৈছোঁ, এইটো 5-5 ঠিকে আছে, আৰু তলত 3 আৰু 4, তাৰমানে ইহঁতৰ মতে তলত থকা সংখ্যাটা 1হে ইটোতকৈ সিটো ডাঙৰ হ'ব পাৰিব, গতিকে 5 আৰু 5 থকাৰ কাৰণে ওপৰত কি হ'ব, 5+1, এইটো তোমাৰ N+1, ইয়াত এন মানে 5, আৰু চি 3 আৰু 4 ভিতৰত কোনটো ল'বা, সদায় ডাঙৰটো ল'বা, যিটো ইয়াত তোমালোকে আৰটো লৈছা, R-1টো নাই লোৱা, নহয়নে, যিটোত 1 কমি আছে, তাৰমানে সৰুটো ল'ব নালাগে, ঠিক আছে। এতিয়া তোমালোকে 6C3×7C5, এতিয়া তোমালোকৰ 6C4 হ'ল, 6C3 হ'ল, 7C5 হ'ল, এতিয়া তোমালোকৰ বাৰে প্ৰতি দেখাই নাথাকোঁ আৰু, আকৌ এই দুটা তোমালোকৰ সূত্ৰ হ'ল, 6-6 আছে, এইটো কিমান হ'ব তোমাৰ, 7 হ'ব, C4 আৰু 3 ভিতৰত কোনটো হ'ব তোমাৰ, 3টো হ'ব, তোমালোকে গম পাইছা চাগে, অঁ 3 নহয় 4টো হ'ব, ডাঙৰটোহে হ'ব বুলি কৈছিলোঁ, গতিকে তোমালোকৰ সেই কথাটো মন কৰিবা, কিন্তু দেই 6-6 হ'লে কি হ'ব, তুমি সেইটো 6ৰ লগত 1টা প্লাছ কৰি দিবা, 7 হ'ব, 4 আৰু 3 ভিতৰত
যিটো ডাঙৰ সেইটো ল'বা। তাৰপৰা 7c5 আকৌ তোমালোকৰ সূত্ৰ আহি গ'ল চোৱা 7 7, এইটো তুমি 8 বুলি ধৰিব লাগিব, ওৱান এটা প্লাছ কৰি দিলা আৰু 4 আৰু 5ৰ ভিতৰত তুমি কোনো ল'বলৈ 5, এতিয়া 8c5টো ভাঙি দিয়া, নহ'লে তুমি প্ৰতিটো বেলেগে বেলেগে ভাঙি যোগ কৰি দিলেও সেই উত্তৰ একেটাই আহিবগৈ। গতিকে তোমালোকে অলপ সূত্ৰ প্ৰয়োগ কৰিবলৈ শিকিবা। গতিকে কি হ'ব, ফেক্টৰিয়েল 8, ফেক্টৰিয়েল 5, ফেক্টৰিয়েল 8 - 5 কিমান হ'ব, ফেক্টৰিয়েল 3, এইফালে মই পাতিছোঁ 8 7 6 ফেক্টৰিয়েল 5, আৰু তলত 5 থাকিলে কটা গ'ল, আৰু 5টো বা ফেক্টৰিয়েল 5টো এইফালে পাতিছোঁ, আৰু ফেক্টৰিয়েল 3 মানে কিমান হ'ব, 6 হ'ব, 3 2 1ৰ পূৰণফল হ'ব, গতিকে 6 6 কাটি দিলে আল্টিমেটলি 8 7 গুণ 56 হ'ল। তোমালোকৰ উত্তৰ পাই গ'লা 13 নম্বৰ। এতিয়া মই 14 নম্বৰটো তোমালোকৰ কাৰণে হাতত লৈছোঁ। 14 নম্বৰটো তোমালোকে চোৱা, 1245 c 1244, এই দুটা তোমালোকৰ অলপ ডাঙৰ নাম্বাৰ দিলে, বাকী একোৰে এইটো তোমালোকৰ ফৰ্মুলা চোৱা, এন চি এন তেতিয়া কি হয় তোমালোকৰ 1 হয়, আৰু 10c1 তাৰমানে এন চি ওৱান হ'লে এন হয়, তাৰমানে 10টো হ'ব। এই সূত্ৰটো তোমালোকৰ এপ্লিকেশ্যন বা প্ৰয়োগ হৈছে, আৰু বাকী এইটো তুমি ভাঙি দিয়া, ভাঙি দিয়াৰ লগে লগে এইটো 12 কিমান হ'ব, 45 ফেক্টৰিয়েলত আহিব, এইটো আকৌ হৰটো তুমি ফেক্টৰিয়েলত দিব লাগিব, আকৌ ল'ব বুলিয়ে কৈছোঁ বাৰু, ওপৰত থকা কাৰণে ল'ব বুলি কৈছোঁ, একচুৱেলি ল'ব নহয়, হ'লেও ওপৰত পৰা তলতো বিক কৰি আকৌ ফেক্টৰিয়েল দিবা, কিমান হ'ব পাৰ্থক্য, এইটোৰ পৰা 1 হ'ব, গতিকে তুমি ওপৰত ভাঙি দিলে 1 এটা কমাই দিব লাগে, আৰু কমাই দিয়ে নেক্সট নাম্বাৰ এইটোৰ লগত মিলি যাব কটা কটি কৰি দিলে, গতিকে 1245 থাকিলে এইপিনে 1, এইপিনে 10 থাকিলে যোগ কৰিলে 1256 হৈ গ'ল। এতিয়া তোমালোকে 1ৰ যিটো অন্তিম প্ৰশ্ন, সেই প্ৰশ্নটো এতিয়া তোমালোকক মই কৰি দিছোঁ। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ 15 নম্বৰটো অংক লৈছোঁ, তোমালোকে এইটো অকণমান নিজেও স্কিপ কৰি পেলাবা, মই অলপ তোমালোকক চমু কৰি দিছোঁ, যিহেতু সব অংক একেধৰণৰ, আৰু এন চি ওৱান তাৰমানে এন চি ওৱান থাকিলে কি হয়, এন চি ওৱান থাকিলে এন হয়, তাৰমানে 8c1 থাকিলে 8 হ'ব, আৰু তোমালোকে এইটো এটা সূত্ৰ চোৱাচোন, তলত ওপৰ দুটা মিলি থাকিব লাগিব দেই, সেইটো তোমাৰ 8 8 মিলি আছে, আৰু তলত যি দুটা থাকিব পাৰ্থক্য 1 থাকিব, তাৰমানে এটা 2 থাকিলে এটা 3 থাকিব, বা এটা 4 থাকিলে এটা 5 থাকিব, তাৰপৰা 8 8 থকাটো এইটো কি হৈ যাব, 1 এটা প্লাছ কৰি 9 হ'ব, আৰু 2 আৰু 3 ভিতৰত কোনটো হ'ব, 3টো হ'ব, ঠিক তেনেকৈ 4 5ৰ পৰা তলত 5টো আহিব, 8ৰ পৰা 9টো হ'ব, ঠিক তেনেকৈ 6 আৰু 7ৰ পৰা 7টো আহিব, আৰু 8ৰ লগত 1 এটা যোগে 9 হ'ব, তাৰপিছত বাকী 9c3 84, 9c5 9c7 36, এইটো তোমালোকে কৰি পেলাবা, ইমানখিনি অংক কৰিলে এইখিনি পাৰিবা, আৰু শেষত যোগ কৰি পেলালে ল'ব 255। এতিয়া আমি কুৱেশ্যন নম্বৰ 2ৰ অংকখিনি কৰি দিছোঁ। কুৱেশ্যন 2ৰখিনি তোমালোকক এনৰ মান নিৰ্ণয় কৰিবলৈ কৈছে, এতিয়া এনৰ মান কেনেকৈ নিৰ্ণয় কৰিম তোমালোকে চাই থাকাচোন, অংকটো এটা ছিষ্টেমত কৰি গৈ থাকা, যিহেতু চি আছে চিৰ ফৰ্মুলা লগাই দিয়া, ফেক্টৰিয়েল এন, ফেক্টৰিয়েল 2, ফেক্টৰিয়েল এন মাইনাছ 2, এইখিনি তোমালোকে বুজি পোৱা, এইখনলৈকে কৰি গ'লা। তাৰপিছত তোমালোকে এটা কথা মন কৰিবা, ফেক্টৰিয়েল 2 মানে হ'ল 2, এইটো ঠিকে আছে, আৰু ফেক্টৰিয়েল এন আৰু ফেক্টৰিয়েল এন মাইনাছ 2 এই দুটাৰ ভিতৰত কোনটো ডাঙৰ তোমালোকে ডিচিশ্যন লৈ ল'বা, যিহেতু এইটো মাইনাছ কৰি থোৱা আছে এনৰ পৰা 2, গতিকে তলৰটো সৰু হ'ব, এতিয়া তলৰটো তুমি ৰাখি দিবা, এতিয়া ওপৰৰ সংখ্যাটো ভাঙা, হা প্ৰথমতে চাবা এন, এনৰ পৰা 1 কমি গ'লে এন মাইনাছ 1, আকৌ এন মাইনাছ 1 পৰা 1 কমি গ'লে এন মাইনাছ 2, তোমালোকৰ এনেকৈ কমি কমি গৈ থাকিব, কিন্তু কিমানত ৰখাই দিম আমি, এন মাইনাছ 2ত ৰখাই দিম, গতিকে এন এন মাইনাছ 1 ফেক্টৰিয়েল এন মাইনাছ 2, আৰু ফেক্টৰিয়েল চিনটো আঁতৰাব লাগিবই, এইটো তোমালোকৰ কটা গ'ল, এইপিনে কি থাকিলে 10 থাকিলে, এতিয়া তোমালোকৰ কি হ'ল চোৱা, এই দুইটো বৰ্জগুণত মাৰি দিবা, এইপিনে কিমান হৈ গ'ল 20 হৈ গ'ল, আৰু এইপিনে পূৰণ কৰিলে কিমান হ'ব, এন স্কুৱেৰ মাইনাছ এন হ'ল, তাৰপিছত তুমি সিফালৰ পৰা 20টো লৈ অহা, এইটো দীঘাত সমীকৰণ গঠন হ'লগৈ, আৰু গম পাইছানে, 20ৰ পৰা মিডল টাৰ্ম মানে মধ্যৱৰ্তী পদটো উলিয়াবলৈ হ'লে কিমান উলিয়াব লাগিব, 1 উলিয়াবলৈ 5 4 গুণ 20, তোমালোকৰ উৎপাদক বিশ্লেষণো হৈ আছে, 5n + 4n - 20 = 0, তাৰপিছত এনটো কমন লোৱা এন মাইনাছ 5, আৰু 4 কমন লোৱা এন মাইনাছ 5 = 0, 2 নম্বৰ অংককেইটা ইম্পৰ্টেণ্ট দেই, পৰীক্ষাত এটা নহয় এটা আহিব, গতিকে 0 হ'ল, এতিয়া সমাধান কৰিলে কি হ'ব, n = 5 হ'ব, বা n = -4, কিন্তু তোমালোকে এটা কথা জানিবা, পাৰ্মুটেশ্যনেই হওক বা কম্বিনেশ্যনেই হওক, ইয়াত যিটো এন ব্যৱহাৰ কৰিছোঁ, এনৰ মানটো সদায় স্বাভাৱিক সংখ্যা ল'ব, তাৰমানে ধনাত্মক অখণ্ড সংখ্যা, ইয়াত ঋণাত্মকৰ স্থান নাই, গতিকে তোমাৰ এইটো অসম্ভৱ হ'ব দেই, এইটো গ্ৰহণযোগ্য নহয়, এইটো তোমালোকে লিখি দিবা, গতিকে তোমালোকে আনচাৰ লিখিব লগা হ'লে কিমান লিখিবা, এতিয়া n = 5 লিখিব পাৰিবা, গতিকে তোমালোকে আনচাৰ পাই গ'লা, এতিয়া মই ইয়াৰে 2 নম্বৰটো হাতত লৈছোঁ। কুৱেশ্যন 2টো তোমালোকে চোৱা, NC3 অনুপাতৰ চিন দিয়া আছে, n - 1 C4 = 7:3 আছে,
ঠিক আছে, তোমালোকে এন চি থ্ৰিটো ফৰ্মুলা মতে ভাঙি দিয়া, ফেক্টৰিয়েল এন এন বাই ফেক্টৰিয়েল থ্ৰী ফেক্টৰিয়েল এন মাইনাছ থ্ৰী, ঠিক তেনেকৈ এইফালেও তোমালোকে কৰি দিলা। এন মাইনাছ ওৱানৰ পৰা আকৌ ফ'ৰটো মাইনাছ হ'ব, ক'ত গম পাইছাই নহয়, আৰু ফেক্টৰিয়েল ফ'ৰ তলত থাকিব। আৰু এই অনুপাত চিনটোক তোমালোকে সদায় হৰণ চিন বুলি ভাবিব পাৰা, অনুপাতটো একচুৱেলি হৰণহে, গতিকে হৰণ চিনটো পূৰণ কৰি পেলাইহে অংকবোৰ কৰে। গতিকে তুমি এই চিনটো পূৰণ চিন দিলে জানিবা তলৰখিনি ওপৰলৈ যাব, ওপৰটো তললৈ আহিব। এতিয়া তোমালোকে চোৱা ফেক্টৰিয়েল থ্ৰী মানে কিমান হ'ব, থ্ৰী টু ওৱান, তাৰমানে মই ডাইৰেক্ট ছিক্স বুলি পাতি দিছোঁ, এইবোৰ কৰিবলৈ শিকিবা আৰু, নহ'লে তোমালোকৰ সৰু সৰু অংকবোৰ ডাঙৰ ডাঙৰ ৰূপ ধাৰণ কৰিব। তাৰপিছত তোমালোকে এন আৰু ফেক্টৰিয়েল এন মাইনাছ থ্ৰীৰ ভিতৰত কোনটো ডাঙৰ সেইটো চিন্তা কৰিবা, ডাঙৰ সদায় কি হ'ব ফেক্টৰিয়েল এনটো, কাৰণ এইটো মাইনাছ কৰি থোৱা আছে নহয়, সৰু হৈ যাব। গতিকে ফেক্টৰিয়েল এন মাইনাছ থ্ৰীলৈকে ভাঙি দিলে কিমান হ'ব, এন মাইনাছ ওৱান, এন মাইনাছ টু ফেক্টৰিয়েল, তো এটা কথা গ'ল আৰু তোমালোকৰ। তাৰপিছত তোমালোকৰ এইটো ফেক্টৰিয়েল যিহেতু এন মাইনাছ ফাইভ আৰু এন মাইনাছ ওৱান এই দুটাৰ ভিতৰত আকৌ ডাঙৰ কোনটো, সদায় চাবা যিমানে কমকৈ বিয়োগ কৰে সেইটোৱে সদায় ডাঙৰ হয়। গতিকে এইটো তুমি ভাঙি দিয়া, এইটো ভাঙিলে প্ৰথম কি হ'ব এন মাইনাছ ওৱান, আকৌ এক এটা কমি দিয়া এন মাইনাছ টু, এন মাইনাছ থ্ৰী, এন মাইনাছ ফ'ৰ, এন মাইনাছ ফাইভত তোমালোকৰ শেষ হৈ যাব, কাৰণ ইমানৰ ৰাখি দিব লাগিব, এইটোৰ লগত কটাকটি যাব লাগিব। কাটি দিলা, তাৰপিছত তোমালোকৰ এই টুৱেণ্টি ফ'ৰটোক ছয়ৰে কাটিলা, ছয় চাৰিগুণ চৌবিছ, গতিকে ওপৰত তোমালোকে চাৰি থাকিলে, আৰু এ এন মাইনাছ ওৱান, এ এন মাইনাছ ওৱান যিহেতু পূৰণ আছে কাটিব পাৰিবা, এন মাইনাছ টু, এন মাইনাছ টু কাটি দিলা, ওপৰত কি থাকিলে এন আৰু ফ'ৰ থাকিলে, গোটেই ফ'ৰ এন। আৰু তোমালোকে চোৱা এই বন্ধনী দুটা যদি তোমালোকে পূৰণ কৰা, হা এইটো তোমালোকে সূত্ৰ লগাই দিয়া, তোমালোকে সূত্ৰৰে এন এন কিমান হ'ব, এন স্কুৱেৰ মাইনাছ থ্ৰী এন, হয় নে বাৰু, মাইনাছ থ্ৰী মাইনাছ ফ'ৰ হ'লে মাইনাছ ছেভেন এন হ'ব, মাইনাছ থ্ৰী মাইনাছ ফ'ৰ কিমান হ'ব, প্লাছ টুৱেল্ভ হ'ব। ছেভেন বাই থ্ৰীটো তোমালোকৰ আছে, ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিয়া, ছেভেন এন স্কুৱেৰ সাতশ ঊনপঞ্চাছ, সাত বাং চৌৰাশী, আকৌ বাৰ এন, বাৰ এনটো লৈ আনা, আনি পেলাই পিনে কিমান হ'ব, বাৰ এনটোক ফৰ্টি নাইনৰ যোগতে ছিক্সটি ওৱান এন এইটি ফ'ৰ হ'ব। এতিয়া তোমালোকৰ চোৱা উৎপাদক বিশ্লেষণ কৰিব লাগিব, উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে এতিয়া বাকী অংশটো মই ওপৰত পাতিব লাগিব। এতিয়া তোমালোকে সেই অংশটোকে কেনেকৈ কৰে চাই থাকা, একো অসুবিধা নাই। উৎপাদক বিশ্লেষণ কৰিবৰ কাৰণে এটাই কাম হ'ব, এতিয়া সাতৰ লগত চৌৰাশীটো পূৰণ কৰি লোৱা, সাতৰ লগত চৌৰাশী পূৰণ কৰিলে কিমান হ'ব, পাঁচশ অষ্টাশী হ'ব। এতিয়া এই পাঁচশ অষ্টাশীটো তোমালোকে প্ৰাইম ফেক্টৰাইজেশ্যন, মৌলিক উৎপাদক বিশ্লেষণ কৰি দিয়া, মৌলিক উৎপাদক বিশ্লেষণটো মই সম্পূৰ্ণ তোমালোকক কৰি থৈ দিছোঁ। এতিয়া চোৱা ওলাব লাগিব ছিক্সটি ওৱান, মই কেনেকৈ সজালোঁ, টু টু ফ'ৰ, ফ'ৰ ছেভেন কিমান হ'ব, টু টু ফ'ৰ, আৰু এই ফ'ৰ লগত এই তিনিটো পূৰণ কৰিলোঁ কিমান হ'ব, বাৰ, আৰু সাতখন ঊনপঞ্চাছ, গতিকে ঊনপঞ্চাছ আৰু বাৰ যোগ কৰিলে ছিক্সটি ওৱান আহিব। গতিকে তোমালোকে সেই তাৰ পৰা সংখ্যাকেইটা কোনটো কোনটো লৈ পেলাই পূৰণ কৰিলে ফাইভ এইটি এইটটো হ'বই, গতিকে সেই যি দুটা উৎপাদক পাবা, যোগফল বা বিয়োগফলটো এইটো হ'ব লাগিব। এতিয়া ছেভেন এন স্কুৱেৰ মাইনাছ ফৰ্টি নাইন এন মাইনাছ টুৱেল্ভ এন, দুইটা মাইনাছ হ'ব লাগিব, তেতিয়াহে যোগফলটো ছিক্সটি ওৱান হ'ব। গতিকে এইটটি ফ'ৰ ইকুৱেল টু জিৰ' কমন লৈ দিয়া, ছেভেন এন কমন ল'লে কিমান হ'ব, এন মাইনাছ ছেভেন আহিব, আৰু বাৰ কমন ল'লে এন মাইনাছ ছেভেন আহিব। এইকেইটা অংক যিহেতু পৰীক্ষাত আহিয়ে থাকে, গতিকে অকণমান কৰিব লাগিব। এইটো তোমালোকৰ ছেভেন এন মাইনাছ টুৱেল্ভ ইকুৱেল টু জিৰ' এতিয়া তুমি যদি শূন্যৰ লগত সমান কৰা, উৎপাদককেইটাত প্ৰকাশ কৰি ল'ব লাগিব প্ৰথম, গতিকে এন ইকুৱেল টু ছেভেন হ'ব, আৰু এইটো তোমালোকৰ এন ইকুৱেল টু কিমান হ'ব, মাইনাছ টুৱেল্ভটো ইফালে কৰিলে প্লাছ টুৱেল্ভ, আকৌ হাতেৰে হৰণ কৰিব। মই আগতে কৈছোঁ এনবিলাক হ'ল স্বাভাৱিক সংখ্যা, যিহেতু স্বাভাৱিক সংখ্যা ধনাত্মক অখণ্ড সংখ্যা একেটাই, গতিকে এইটো তোমাৰ সম্ভৱ হ'ব, এইটো যিহেতু তোমাৰ পৰিমেয় সংখ্যা ওলালে গোটেই গ্ৰহণযোগ্য নহয়, তাৰমানে এইটো আমি অসম্ভৱ বুলি মাতিলোঁ, গতিকে তোমাৰ পৰীক্ষাত এনৰ মান দিয়াবলৈ কৈছে নহয়, গতিকে এনৰ মান তোমালোকৰ ছেভেন হ'ব। এতিয়া ইয়াৰ পিছৰ অংক মই তিনিটো কৰি দিছোঁ। কুৱেশ্যন থ্ৰীটো চোৱা, টুৱাইছ এন চি থ্ৰী অনুপাতৰ চিন আছে, অনুপাত মানে তোমালোক কৈছিলোঁ হৰণ বুলি, আৰু এন চি থ্ৰী মানে তোমালোকে এইটো গম পাইছাই যে গোটেইখিনি আমাৰ চিৰ অংক আৰু টুৱেল্ভ ইজ টু ওৱান, তোমালোকে ভাঙি দিয়া চিৰ ফৰ্মুলা মতে তোমালোকে ভাঙি দিয়া, এইটো হ'ব, আৰু এইটো ভাঙি দিলে ফেক্টৰিয়েল এন বাই ফেক্টৰিয়েল থ্ৰী ফেক্টৰিয়েল এন মাইনাছ থ্ৰী হ'ব, আৰু বাকীখিনি একে ৰাখিছোঁ। তাৰপিছত তোমালোকে কি কৰিলে চোৱা, ফেক্টৰিয়েল টুৱাইছ এন ভাঙিম নে ফেক্টৰিয়েল টু এন মাইনাছ থ্ৰীটো ভাঙিম, সেইটো তোমালোকে কেনেকৈ নিৰ্ণয় কৰিবলৈ কৈছিলোঁ, কোনটো ডাঙৰ। এতিয়া যিহেতু টুৱাইছ এনৰ পৰা থ্ৰীটো মাইনাছ কৰিছোঁ, গতিকে টুৱাইছ এনটো কমি গ'ল, মানে সৰু হৈ গ'ল, গতিকে ই ডাঙৰ হৈ আছে, গতিকে ইয়াক আমি ক'লৈকে ভাঙিম, এক দুইকৈ কমাই কমাই নি ফেক্টৰিয়েল থ্ৰীত আমি ৰাখি, ফেক্টৰিয়েল টুৱাইছ এন মাইনাছ থ্ৰী ৰাখি দিম, ৰাখি দিছোঁ, গতিকে টুৱাইছ এন হ'ল, টুৱাইছ এন মাইনাছ ওৱান হ'ল, টুৱাইছ এন মাইনাছ টু হ'ল, তাৰপৰা এইটো এইটো কাটি দিলোঁ, আৰু ফেক্টৰিয়েল থ্ৰী মানে ছিক্স বুলি ডাইৰেক্ট পাতি দিছোঁ। আৰু এইটো তুমি ৰেচিপ্ৰকেল কৰি দিয়া, এইটো ওপৰলৈ যাব, এইটো তললৈ আহিব, এইটো ফেক্টৰিয়েল থ্ৰী মানে কিমান হ'ব, ছিক্স, গতিকে তলত ছিক্স হ'ব, গতিকে ওপৰলৈ গুচি গ'ল, আৰু এন মাইনাছ থ্ৰী, আৰু তললৈ এইটো এন ফেক্টৰিয়েল এনটো গুচি আহিলে। এই ছিক্স এক্স ছিক্স তুমি কাটি দিব পাৰিবা। এই কথা এটা কাম কৰিলোঁ চোৱা, টুৱাইছ এন টুৱাইছ এনে ৰাখিছোঁ, টুৱাইছ এন মাইনাছ ওৱান,
ইয়ার পর তোমার টু এটা কমন আহে মাজতে কমনটো লৈ দিছো চোৱা টু কমন হলে এন মাইনাস ওয়ান ঠিক আছে এটা তোমালোকর এ টু আর এ টু ভিতর ফ্যাক্টরিয়েল কোনটো ডাঙর দেখ সি ডেফিনেটলি তলরটোয়ে ডাঙর হব কারণ এইটো যেহেতু মাইনাস করা আছে সৰু হব গতিকে এন তো ভাঙি দিলে এন এন মাইনাস ওয়ান এন মাইনাস টু এন মাইনাস থ্রি তোমালোকর কমপ্লিট করব লাগবে যেহেতু এইটো কাটিব লাগিব এটা তোমালোকে চোৱা এনেকে কইল কারণে কি বেনিফিট হল এ এনৰ লগত এ এন টো কাটিলা পূৰণত সেইটোৱে সুবিধা আছে এন মাইনাস ওয়ান লগত এন মাইনাস ওয়ান কাটিলা এটা থাকিলেগে কি এ টু টু এ টু টু থাকিলে টু টু পূৰণ কৰিলে ফ'ৰ হ'ব আৰু থাকিলে টুৱাইছ এন মাইনাছ ওৱান সেইটো আমাৰ ওপৰত থাকিলে ওপৰত কেৱল এইটোহে আছে তলত কি থাকিলে এ এন মাইনাছ টু আৰু এইপিনে টুৱেল্ভ বাই ওৱান আছে বজ্ৰ পূৰণ কৰিলা কৰাৰ পিছত আৰু তোমালোকে শেষত গৈ এনৰ মান কি পালা পাঁচ পালা গতিকে এইটো ধনাত্মক স্বাভাৱিক সংখ্যা ওলালে নহয়নে বাৰু আৰু স্বাভাৱিক সংখ্যা এনেও ধনাত্মক মানে ধনাত্মক অখণ্ড সংখ্যা ওলালে গতিকে তোমালোকে এনৰ মান পাই গ'লা গতিকে তোমালোকৰ তিনি নম্বৰ সমাধানো ইতিমধ্যে শেষ হৈ গৈছে এতিয়া মই চাৰি নম্বৰটো হাতত লৈছোঁ এইটো চোৱা তেনে সহজ অংক এইটো এনেকুৱা ধৰণৰ অংক প্ৰায়ে তোমালোকৰ ওৱান মাৰ্কত আহে হা তোমালোকৰ কি আছিলে বাৰু এন চি আৰ ইকুৱেল টু যদি এন চি এছ আছিলে এন ইকুৱেল টু কি আছিলে আৰ প্লাছ এছ নহয়নে বাৰু এইফালৰ এনটো এইফালৰ এনটোৰ লগত মিলি থাকিব লাগিব আছে নাই মিলি আছে গতিকে আমি প্ৰথমতে সেইটো পাতি ল'ব লাগিব আৰ প্লাছ এছ তাৰমানে কি হ'ব ফাইভ প্লাছ ইলেভেন হয়নে বাৰু সহজ গতিকে তোমালোকৰ উত্তৰ ওলাই গ'ল গতিকে ফোৰটো বহুতেই সহজ এপ্লিকেশ্যন অফ ফৰ্মুলি নহয়নে ফৰ্মুলা ব্যৱহাৰ কৰিব লাগিব এতিয়া শেষৰটো কৰি দিওঁ তেতিয়া তোমালোকৰ অন্ত হ'ব দুই নম্বৰটো তোমালোকৰ অন্তিমটো প্ৰশ্ন মই হাতত লৈছোঁ এন পি ফ'ৰ ইকুৱেল টু থাৰ্টি এন চি ফাইভ এইটোক অংক কৰা তোমালোকৰ দুটা নিয়ম আছে হা তাৰমানে তোমালোকে কি কৰিব লাগিব এন পি আৰ আৰু এন চি আৰৰ মাজত এটা ৰিলেশ্যন তোমালোকক দিছিলোঁ মই সূত্ৰত সেই সূত্ৰটো লগায়ো কৰিব পাৰি আৰু সেই সূত্ৰ নলগোৱাকৈ কৰিব পাৰি মই সূত্ৰ নলগোৱাকৈ কৰি দিছোঁ কাৰণ কথা হ'ল কি সূত্ৰ নলগোৱাকৈ কৰা অৰ্থটো হ'ল এইটোৱেই যে সূত্ৰ তুমি পাহৰি থাকিলা তেতিয়া কি হ'ব তেতিয়া তোমালোকেতো কৰিব লাগিব গতিকে তোমালোকে ইয়াত পিৰ ফৰ্মুলা ভাঙি দিয়া চিৰ ফৰ্মুলা ভাঙি দিয়া পিৰ তোমালোকে পাই আহিছা পাৰমুটেশ্যনৰ সূত্ৰটো কি আছিলে এন পি আৰ মানে কি হ'ল ফেক্টৰিয়েল এন বাই ফেক্টৰিয়েল এন মাইনাছ আৰ ইয়াত আৰৰ ঠাই যেনিবা ফ'ৰ আহিছে আৰু গতিকে এন মাইনাছ ফ'ৰ এইফালেও তুমি একেদৰে কৰি দিলা চি থকাৰ কাৰণে যেনিবা তলত দুটা পদ আহে সেইটোৱে কথা তাৰপিছত তোমালোকে কি কৰিলা ফেক্টৰিয়েল এন ফেক্টৰিয়েল দুইফালৰ পৰা কমন হৈ গ'ল কাটি দিলা আৰু এন মাইনাছ ফ'ৰ এন মাইনাছ ওৱান দুই এইটো ঘৰত আছে এইটোও ঘৰত আছে গতিকে এই দুটাৰ ভিতৰত কোনটো তুমি সৰু সেইটো প্ৰথমতে চাবা এইটো সৰু হ'ব নহয়নে বাৰু হা যিমানে ডাঙৰকৈ বিয়োগ কৰে সি সিমানে কি হয় সৰু হৈ গৈ থাকে হা সৰু হৈ গৈ থাকে গতিকে ডাঙৰটো আমাক লাগে ডাঙৰটো ভাঙি দিলে কিমান হ'ব ইয়াৰ পৰা এক এটা কমি গ'লে কি হ'ব নেক্সট ফেক্টৰিয়েল এন মাইনাছ ফাইভ হ'ব গতিকে তুমি এইপিনে এন মাইনাছ ফাইভ তেতিয়া এইটো কাটিবলৈ তোমাৰ সুবিধা হ'ল আৰু ফেক্টৰিয়েল ফাইভ মানে ফাইভ ফ'ৰ থ্ৰী টু ওৱান ওৱানটো মই পতা নাই নেপাতিলেও আপত্তি নাই মই কি কৰিলোঁ চোৱা পাঁচ তিনি দুই পাঁচ তিনি দুই পোন কৰিলে কিমান হ'ব পাঁচ তিনি গুণ পোন্ধৰ দুই পোন্ধৰ ত্ৰিছ গতিকে ত্ৰিছক আমি কাটি দিলোঁ একেবাৰে ডাইৰেক্ট কটা গ'ল পাঁচ তিনি দুই কাটি ত্ৰিছ পাম ত্ৰিছক কাটিলোঁ এবাৰ গ'ল কেৱল তলত ফ'ৰ থাকিলে মানে ওৱান বাই ফ'ৰ তাৰপিছতে এইফালে ওৱান বাই এন মাইনাছ ফ'ৰ থাকিলে বজ্ৰগুণন মাৰিলা এন মাইনাছ ফ'ৰ ইকুৱেল টু কি হ'ল ফ'ৰ আৰু এন ইকুৱেল টু এইট গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ কুৱেশ্যনৰ টোটেল কিমান কুৱেশ্যন জানানে ওৱানত পোন্ধৰটা দুইত পাঁচটা টোটেল বিছটা প্ৰশ্নৰ সমাধান দিলোঁ ওৱানৰ প্ৰশ্নখিনি নিদিওঁ বুলি ভাবিছিলোঁ কিন্তু কথাটো হ'ল কি যিহেতু মই কোৰ্চটো তোমালোকক ছিৰিয়েলি প্ৰতিটো প্ৰশ্নৰে সমাধান দিম বুলি মই খাটাং কৰি থৈছোঁ সেইকাৰণে কোনো কুৱেশ্যন এৰি থৈ নাযাওঁ বুলি মই আগৰ ভিডিঅ'ত কৈছিলোঁ সেইকাৰণে সম্পূৰ্ণ সমাধান তোমালোকক দি দিলোঁ এতিয়া নেক্সট কুৱেশ্যন মই থ্ৰীৰ পৰা ষ্টাৰ্ট কৰিম